हेलो बंधुअल सो आको एटा जे आको नतुन भिडिओ आपनक सकलके स्वागत जनाइछो। सो आजि एखन टाटा आसि नतुन गाडी एखन आनिलु माने आरो माने माने कि एखन गाडी आनिलु एखने नहय गे माने कोले गले इफाल बा इफले दुइबो लागे इफाल बा इफले दुइबो लागे। सो एखन गाडी कभार करबो नै माने जेतिया दुटा तीनटा चारिटा नेके पेन्डल पाँचटा चारि पाँच छटा माने कि चारि पाँचटा माने पेन्डल जदि हो जाय দুদিন দিন গোটে লাঠাইকে বা একদিনাখানে যদি তিনটা বা দুটা হয়ে যায় সো তেনেকৈ অলপ বহুত দিগদাৰ হয়। তিন চাৰিটা একদিনাখন পেণ্ডেলৰ বস্তু ক'ত ক'ত থ'ব লাগে মানে পাত্তা নোপোৱাই যাওঁ, এখন গাড়ী কভাৰ কৰিব নোৱাৰি। সো সেইকাৰণে বস্তু পেলাওঁতে লেট হৈ যায় আৰু লেট হৈ গ'লে আমি আপোনাৰ আকৌ এখন আজি নতুনকৈ আনিলোঁ টাটা আছে পেট্ৰল ভাৰ্জনৰ, আকৌ এখন ডিজেলৰ আছিলে, এখন ছেকেণ্ড হেণ্ড আছিলে, এখন ব্ৰেণ্ড নিউ আনিছোঁ নতুন। সো এখন পেণ্ডেলৰ কাৰণে অনা হৈছে এতিয়া আৰু। সো আপোনালোকক এখন গাড়ীখন দেখুৱাইছোঁ, সো কেনে লাগিছে কওকচোন গাড়ীখন। গাড়ীখন চলাবলৈ ভাল, পেট্ৰলৰ যিহেতু পিকআপটো লগালক লৈ আৰু পেট্ৰলৰ যিহেতু নতুন আজিকালি ইলেক্ট্ৰনিক ন চব ইলেক্ট্ৰনিক্স কাৰণে এটা লিমিট কৰি দিছে, এখন 72তকৈ স্পীড নাযায় ন 72 বা 3 তাতকৈ স্পীড নাযায়, আৰু তাতকৈ স্পীড এক্সেলিলে এক্সেলটো আল্টিমেটলি নিজে নিজে কমি আহিব। আৰু যিহেতু এখন BS6 ভাৰ্জন চলাবলৈ মজা ভাল, যিহেতু পেট্ৰল খালী এখন ভাল আৰু ভাল পেট্ৰল যে জোৰটো পাছত লোড দিলেহে গম পাম যে কেনেকুৱা জোৰ হয়। খালি কমেণ্টত জনাব গাড়ীখন আনিলোঁ কেনেকুৱা, ভাল নে বেয়া হ'ল। পেণ্ডেলত যি কি নহওক আপোনাৰ যদি ভাল পেণ্ডেল থাকে আপোনাৰ যদি বেছি হেৰি আছে চ' দুখন গাড়ী লাগিবই, এখন গাড়ী কেতিয়াও কভাৰ হ'ব নাই, ইফাল পাফালে দৌৰোঁতে মানে পেণ্ডেল আমাৰ বস্তু নিয়া দেৰি হৈ যায় ৰাতি হৈ যায়। আহকচোন এতিয়া আজি ইয়াকে অলপ দেখোঁ বলক আৰু কি হয়। আমাৰ পেণ্ডেলত মানে অকল সদায় ৰাতি এটি আমাৰ প্ৰায়ভাগ 100%ৰ ভিতৰত আপোনাৰ 80% কাম আমাৰ ৰাতিয়ে হয়, যিমানটো হয় আমাৰ ৰাতিয়ে হয়, আমাৰ দিনত মানে বহুত কমে হয়। কেলেনো আমাৰ পেণ্ডেলৰ লৰাব আহোঁতে বহুত দেৰি হয়, চ' দেৰি হয় মানে কিনো এদি মানে আচাপ আমি ৰাতি ৰাতি কাম কৰিবলগীয়া হয় ন, দিনত কিবা গৰম দিনতে হওক বা ঠাণ্ডা দিনতে হওক অলপ সোনকালে মানে যিহেতু ল'ৰাহে ন সোনকালে নুঠে কামটো, চ' তেনেকুৱা নিচিনা তো সেইটো কাৰণে অলপ দেৰি দেৰি হয়, দেৰি দেৰি বেছি দেৰি নহয় ধৰক 9টা 10টা 9টা 10টাতে যদি আমি আহোঁ বা হেৰি কৰোঁ, কিন্তু 9টা 10টাত আমি যেতিয়া পেডেলৰ বা বাঁহ লোড কৰোঁ আমাৰ সেই বাঁহবোৰ লোড কৰোঁতে 2-3 ঘণ্টা লাগে, এইখিনি বাঁহ লোড কৰোঁতে সেই বাঁহখিনি লোড কৰোঁতে আমাৰ বহুত দেৰি হৈ যায়, বহুত দেৰি হৈ যায় মানে। এইখিনি আমাৰ এতিয়া ধৰি লওক আমি এতিয়া মানুহকেইটা ধৰি লওক 10টা বজাত আহিলে ল'ৰাকেইটা, 10টা বজাত আহি পিনি ধৰি লওক আকৌ বাঁহখিনি তোলোঁতে 12টা 1টা বাজি যায়গৈ, 1টা বাজি গ'লে আকৌ যদি আমাৰ গাড়ীখন আমাৰ যোনঘৰত পেণ্ডেল লোড তেওঁ ঘৰ আমাৰ কিমান দূৰত সেইটোলৈ কথা আছে। আমিতো গাড়ীখন বাঁহ লোড কৰিলে আমি ধৰি লওক 40ৰ ভিতৰত বা 30-40ৰ ভিতৰত নোৱাৰোঁ আমি স্পীড দিব, 40ে মেক্সিমাম আৰু, 40টো কোনোবা এখন মানে ভাল জেগাতহে যাব, তো তাৰ ওপৰত স্পীড দিব নোৱাৰি, তো 30-40টো তাতে থাকে বা 20-30 তেনেকুৱা 30টো থাকেই বাৰু। চ' সেইটো কথা, সেইটো মানে সেইটো কাৰণে আমাৰ অলপ আল্টিমেটলি মানে দুটা কেতিয়াবা 2টা বাজি যায় কেতিয়াবা 1টা বাজি যায় কেতিয়াবা মানে 1.5টা বাজি যায় তেনেকৈ দেৰি হৈ যায়গৈ তাতে, সেইটো কাৰণে অলপ দেৰি হৈ যায়, দেৰি গ'লে আমাৰ কামটো মেনেজ কৰিবলৈ দিগদাৰ হয়। সেইকাৰণে আমাৰ প্ৰায়ভাগ মানে কাম আমি সোনকালে কৰিবলৈ চাওঁ, আৰু সোনকালে কৰিবলৈ আমি ৰাতি ৰাতি মানে যিকেনে লাইট লৈ যাওঁ, লাইট লৈ পিনি সোনকালে আমি কামটো চমুকনি শেষ কৰিবলৈ চাওঁ, যাতে আমাৰ যাতে পাছলৈ যাতে যেতিয়া বিয়াখন হ'ব আমাৰ যোনদিনাখন বিয়াখন উলিয়াবলৈ হ'ব সেইদিনাখন আমাৰ যাতে একো প্ৰব্লেম নহয়, আমি সোনকালে কামটো মুঠতে শেষ কৰিবলৈ চাওঁ। বছ আমাৰ মুঠতে কামটো সোনকালে লাগে, ফাৰ্ষ্ট আগতীয়াকৈ এডভান্স লাগে, এডভান্স হ'লে কি হয় আমি তাৰ সেই এডভান্সৰ সময়ত আমি যদি সেই সময়ত আৰু এখন বিয়া যদি ওলাই যায় লগালগ আমি এতিয়া সেইখন মানে দিব পাৰোঁ আৰু, তেতিয়া আমি সেইখন আমি মেনেজ কৰিব পাৰোঁ, যদি আমি কামটো যদি লেহেমীয়াকৈ থৈ দিওঁ সেইটো অলপ দেৰি হৈ যায়। চ' আশা কৰোঁ আপোনালোকৰ ভিডিঅ'টো ভাল লাগিলে, তো ভাল লাগিলে যে লাইক কৰিব, কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, আৰু ভিডিঅ' আনিম। মই এইটো ভিডিঅ' অলপ শ্ল' মানে কি চমু হ'ল, চ' সেইকাৰণে সকলো কথা ক'ব নোৱাৰিলোঁ, নেক্সট আকৌ ভিডিঅ' আনিম আপোনালোকক সকলো বিৱৰি ক'ম। চ' আজিলৈ ইমানটা ভিডিঅ'টো সামৰিছোঁ, তো নেক্সট আকৌ পুনৰ লগ পাম, আজিলৈ বাই বাই।